Namaskar, mon nam Miss Beauty Jahan Begum. Moi GNRC Medical or Sastro Mitra hoy. Moi Dhuburi Jilla Saporor pora Sastro Mitra hisebe kam kori asu. Moi aji 3 bochore hol Sastro Mitra kam kori thoka. Moi ei Sastro Mitra kam kori moi bohuto upokrito hoisu. Logote amar usoror jibila pispora onsolor manu ase gutei khinike moi sahay koribo parisu. Medical loi loi amu khub paramorsho dibo parisu. আৰু লগতে আমাৰ যেটো বৰ্তমান দুবছৰ ধৰি যেটো কোভিড মহামাৰী চলি আছিলে তাত মানুহৰ যেটো মনে ভয় ভাব আছিলে মেডিকেললৈ আহিব পৰা নাছিলে উ চিকিৎসা ব্যৱস্থা কৰিছো আৰু লগতে আমাৰ এই জিএনআৰচিলৈ আহি বহুতো কম খৰচত যে ট্ৰিটমেণ্ট হ'ব পাৰে তেওঁলোকে সুস্বাস্থ্যৰ গৰাকী হ'ব পাৰে তাৰ কাৰণে আমি বহুতো চেষ্টা কৰিছো লগতে আমাৰ যিখিনি তেওঁলোকৰ লগত আমি পৰিশ্ৰম কৰি তেওঁলোকক উপকাৰ কৰি আমি নিজেও বহুতো লাভান্বিত হৈছো লগতে আমাৰ সংসাৰখন চলাব পৰা হৈছো আগতে মই এখন প্ৰাইভেট স্কুলত কাম কৰিছিলোঁ কিন্তু তাত বহুতো স্যালাৰি কম আছিলে মানে 3-4000 টকা পাইছিলোঁ কিন্তু ইয়াত অহাৰ পিছত মই মান্থলি ভালেই ইনকাম কৰিব পৰা হৈছো ঘৰ চলাব পৰা হৈছো মনৰ যিবিলাক মানে সপোন আছিলে সকলোবিলাক মই এতিয়া লাহে লাহে পূৰণ কৰিব পৰা হৈছো গতিকে আমাৰ এই জিএনআৰচিৰ মানে কৰ্তৃপক্ষলৈ মোৰ বহুতো কৃতজ্ঞতা থাকিলে আমাক এইখিনি সুবিধা দিয়াৰ কাৰণে তেওঁলোকে এইখিনি সুবিধা নিদিয়া হ'লে হয়তো মই এই গোটেইখিনি মনৰ আশা পূৰণ কৰিব নোৱাৰিলোহেঁতেন ঘৰ সংসাৰখন চলাব নোৱাৰিলোহেঁতেন বহুতেই কষ্ট হ'ল হয় আৰু আপোনালোকেও যদি আমাৰ দৰে স্বাস্থ্য মিত্ৰৰ কাম কৰিব বিচাৰে আপোনালোকে আগুৱাই আহক আৰু আমি যেতিয়া আমি মানুহৰ ঘৰত যেতিয়া যাওঁ যোৱাৰ পিছত তেওঁলোকক আমি প্ৰথমে গৈ তেওঁলোকৰ খা খবৰ ৰাখোঁ লগতে তেওঁলোকৰ কিছুমান বেমাৰৰ চিম্পটমছবিলাক আমি শুনো যে কাৰ কেনেকুৱা হৈ আছে তেওঁলোকক আমি বুজাওঁ যে এইটো বেমাৰৰ পৰা এইটো হ'ব পাৰে এইটো হোৱাৰ পিছত এইটো হ'ব পাৰে এনেকৈ বুজাওঁ গতিকে অলপতে আমাৰ মেডিকেললৈ আহক আহি আপোনালোকে সুচিকিৎসা হৈ কম খৰচতে বেমাৰটো নিৰাময় কৰক আমি এইখিনি বুজাই দিওঁ তেওঁলোকক কাৰণ তেওঁলোকে যেতিয়া বেমাৰটো বেছি হয় তেতিয়ালৈ ৰখি থাকে যে মেডিকেললৈ যাম যাম কৰি কিন্তু অলপতে আহিবৰ কাৰণে আমি তেওঁলোকক ঘৰে ঘৰে গৈ বুজাই দিওঁ যে কোনটো বেমাৰৰ পৰা কি হ'ব পাৰে গোটেইখিনি আমি লক্ষণ তেওঁলোকক বুজাই দিওঁ লগতে কেনেকৈ পৰিষ্কাৰ পৰিচ্ছন্নতা হৈ থাকিব লাগে কি কৰিলে আমি ভালে থাকিব পাৰিম সুস্বাস্থ্য গৰাকী হ'ব পাৰিম এইখিনি আমি বহুতেই চেষ্টা কৰোঁ গতিকে আমি প্ৰত্যেকটো ঘৰতে আমি মাহত এবাৰ কৰি হ'লেও যাওঁ তেওঁলোকক আমি সু পৰামৰ্শ দিবৰ কাৰণে গৈ আমি তেওঁলোকৰ গোটেইখিনি খবৰ ৰাখোঁ এনেকৈ আমি বৰ্তমান কাম কৰি আছোঁ ধন্যবাদ।